আজি এক মাঘ, আমি এক মাঘৰ দিনাখন এই ৰংঘৰৰ বাকৰিত আছোঁ। এতিয়া আমি ইয়াতে কিবা প্ৰগ্ৰেম চলি আছে, কি প্ৰগ্ৰেম চলি আছে নাজানো, কিন্তু এই আহি পেলাই দেখিছোঁ ইমান বেছি ভিৰ, মানুহে মানুহ চাৰিওফালে, গাড়ী। এয়া আপোনালোকক মই ৰংঘৰৰ বাকৰিটো দেখাই দিওঁ এবাৰ। এইয়া ৰংঘৰ, যদিও কৰোণাৰ সময় মানুহে সকলো পাহৰি পেলাইছে, কৰোণাক পাহৰি মানুহে এনেকুৱা, মানে ইয়াত দেখি লাগিছে যে কৰোণাক জয় কৰি পেলাই মানুহবিলাক ইয়ালৈ আহিছে। আজি বিহুৰ আনন্দ সকলো আত্মহাৰা হৈ গৈছে। এই চাট হাউচবিলাকত আৰু এই পুচকাবিলাক সকলোৱে খাই আছে, আমি দেখিবলৈ পাইছোঁ। বিহুৰ আনন্দত সকলো আত্মহাৰা হৈ আছে এতিয়াও। আমি ৰংঘৰলৈ সোমাই গৈ আছোঁ, ৰংঘৰৰ মেইন গেট। ইয়াতে সকলো ড্ৰয়িংটো দিয়া আছে, আমি যাব পাৰোঁ কেনেকৈ ৰংঘৰলৈ। ইয়াতে সকলো আঁকি পেলাই দেখুওৱা আছে। তোমালোক কি শিৱসাগৰৰে নে? মই যোৰহাটৰ। যোৰহাটৰ আজি চাবলৈ আহিছিলা? অঁ। আচ্ছা, কি কি হৈ আছে? ভাল লাগিব, এই প্ৰগ্ৰেম হৈ আছে ইয়াত। আচ্ছা, আমি মানে নগাঁৱৰ পৰা আহিছিলোঁ, আহি পেলাই দেখিলোঁ ইয়াতে কিবা প্ৰগ্ৰেম হৈ আছে, সেইকাৰণে আমিও চাবলৈ সোমালোঁ। আজি প্ৰথম আহিছা নে আগতে আহিছা? আগতে আহিছোঁ, দুবাৰমান হৈছে। কেতিয়াৰ পৰা হৈ আছে ইয়াতে প্ৰগ্ৰেম? হৈছে চাগে 5-6 বছৰমান হ'ল, তাৰমানে কেতিয়াবা মানে এনেকৈ হৈছে। অঁ, বিহুত হয়ে, বিহুত হয়ে ন? তোমাৰ নামটো কি? মোৰ নামটো কিৰণ হাজৰিকা। আচ্ছা কিৰণ, তোমালৈ বিহুৰ শুভেচ্ছা থাকিলে। অঁ, আপোনাৰো থাকিলে, থেংক ইউ। ইয়াতে টেকেলি ভঙা খেল হৈ আছে, বিহুৰ পৰম্পৰাগত খেল। বিহু তেনেকৈ পৰম্পৰাগত খেল পাতি পেলাই ইয়াত সকলো ৰাইজে এনেকৈ ফূৰ্তি কৰে। এতিয়া কণমানিক আমি দেখিবলৈ পাইছোঁ, এই কণমানিটো এই টেকেলি ভাঙিবলৈ আহিছিলে, আহিছে এইটো টেকেলি। এই মৰিলে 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 দেখা গৈছে। দুৰ্ভাগ্য, সি ভাঙিব নোৱাৰিলে টেকেলিটো। আমি এতিয়া বেলেগ ফালে যাওঁ, ক'ত কি হৈ আছে চাওঁচোন বাৰু। ইয়াতো কিছু খেল হৈ আছে, ইয়াতো বিভিন্ন ধৰণৰ খেল আমি দেখিবলৈ পাইছোঁ। ইয়াতে মহিলাসকল এনেকৈ পেলাই শাৰী পাতি আছে, এতিয়া গম নাপাওঁ কি খেল খেলিব, চাওঁচোন বাৰু কি খেল খেলিব। ইয়াত তাতেই কমিটিৰ মানুহসকল বহি আছে। আগৰ দিনতো বিহুত এনেকৈয়ে ৰং ধেমালি কৰিছিলে স্বৰ্গদেউসকলে, এতিয়া আকৌ সেই একেই খেল ধেমালি ইয়াতে আৰম্ভ হৈছে নতুনকৈ। এইটো হয়তো মই ক'ব নোৱাৰোঁ, বিহুত হয়তো প্ৰত্যেক বছৰে হয়, মই এইবাৰ প্ৰথম আহিছোঁ, এনেকৈ দেখিবলৈ পালোঁ, মোৰ এই সৌভাগ্য। লগতে মই আপোনালোককো দেখুৱাবলৈ যত্ন কৰিছোঁ। Thank you.
এই খেলটোৰ নাম কি ও কিবা এটা পেলাই দিছে এটা লাড্ডু এটা আৰু হেতু ইফালে এটা পাৰ্টিয়ে পেলাই আৰু এটা পাৰ্টিয়ে ধৰে এই খেলটোৰ নাম কি ধূপ খেল এই খেলটোৰ নাম ধূপ খেল এইটো এটা ঘূৰাই আছে এই এখেতসকলে দুটা গেম জিকিলে আৰু তাত সেই নাচনীবিলাক ৰেডি হৈ আছে আচ্ছা এনেকে ইয়াতে খেল চলি থাকিব আমি আপোনালোকক আৰু বেলেগ কিবা খেল দেখুৱাবলৈ যত্ন কৰোঁ ইমান মানুহৰ মাজতো আমি এনেকে ভিতৰলৈ সোমাই পেলাই নহলাকিডাল খুলি দিছোঁ আৰু আমি ভিতৰলৈ সোমাব পাৰিলোঁ এই দুজন ভাইটিৰ কাৰণে থেংক ইউ ভাইটি এয়া এই ৰংঘৰৰ বাকৰিত এই কণমানিকীজনী নাচিবলৈ আহিছে বিহুৰ ৰঙৰ মানে এটা অংশ মানে ভাগ ল'বলৈ আহিছে বিহুৰ ৰঙত এওঁলোক কি নাচিবা তোমালোকে তাই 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 নৃত্য আচ্ছা ইমান ধুনীয়াকৈ সাজি আহিছে চকু টকু আঁকি মেলি সঁচাকৈ দেই বৰ ধুনীয়া লাগিছে খুব ধুনীয়া লাগিছে তোমালোকৰ ড্ৰেছটো সৈতে ফটো উঠাওঁ হা কয় যে ৰংঘৰৰ বাকৰি উদুলি মুদুলি এই যে উদুলি মুদুলি এজনে ঢোল বজাই আছে আপোনালোকে দেখিছে প্ৰেক্টিচ কৰি আছে ঢোলত চেও দি পেলাই এখেতসকল ৰেডি হৈ আছে চাওক কিমান মানুহ বাপ রে চারিওফালে খালি মানুহ মানুহ আর মানুহ মই যেহেতু মোবাইল দি উঠাইছো ফটো গতিকে ইমান ধরব নোৱাৰিব আপোনালোকে ভালকে আজি মোৰো কপাল ভাল লগতে আপোনালোকৰো যিসকল শিবসাগৰ তাই তেখেতসকলৰ কপাল ভাল কাৰণ আপোনালোকেও দেখা পাইছে মোৰ লগতে ইয়াতেই স্বৰ্গদেউসকল বহি পেলাই ৰং ধেমালি চাইছিলে বিহুৰ সময়ত সেই একেই পৰম্পৰা আজিও ইয়াত আকৌ একেটা পৰম্পৰাই ফলো কৰি আছে সকলো ৰঙত মতলীয়া কোনোবাই গান গাইছে নাচিছে সঁচাকৈ ইমান ভাল লাগিছে আহি পেলাই আৰু ইয়াৰ পৰিৱেশটো চাওকচোন ইমান অপৰূপ পৰিৱেশ হাই বেলি হেল্ল' এ ভেৰি হেপী মা বিহু টু অল টু ৱাচিং দিছ ভিডিঅ' আমি বাটচৰাটো খোজকাঢ়ি আহি পেলাই এয়া ৰংঘৰৰ একেবাৰে সন্মুখত আমি থিয় হৈছোঁহি ইমান সুন্দৰ এটা মানে সঁচাকৈ দেই চাবলগীয়া হয় ৰংঘৰ সঁচাকৈ দেখাৰ লগে লগে মনটো ৰং আনন্দত নাচি উঠে একেবাৰে আৰু বিহুত যে এনেকুৱা এটা পৰিৱেশ হয় মই আপোনালোকক কি ক'ম মানে ভাষাৰে মই বুজাব নোৱাৰোঁ সকলোবিলাক ওলাই আহে একেলগে সমিল মিলেৰে নাচে গান গায় ইয়াত কোনোবাই ফটো উঠিছে
কোনোবাই যদি পজ দি পেলাই ফটো উঠিছে, কোনোবাই চাট খাইছে, কোনোবাই নাচিছে, সকলো ইয়াত মানে জাতি ধৰ্ম সকলো পাহৰি সকলো মানুহ ওলাই আহি পেলাই সমিল মিলেৰে আজিৰ দিনটোত এনেকৈয়ে ফূৰ্তি কৰে। ওচৰৰ পৰা এইটো ৰংঘৰ মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। যিসকলেতো দেখিছে দেখিছে, যিসকলে নাই দেখা ইয়াৰ নিৰ্মাণশৈলী কেনেকুৱা আপোনালোকে চাব পাৰে। খুব ডাঙৰ ডাঙৰ কিছুমান ইয়াতে বৰ সুন্দৰ সুন্দৰ ফুল কটা আছে ইয়াৰ ৱালত। ভিতৰলৈ যোৱা যিবিলাক বাট আছে বাটবোৰ এনেকুৱা, ওপৰলৈ যাব নোৱাৰি নহয়, অনাই নাই ফটো নল, ওপৰলৈ বন্ধ কৰা আছে নহয়। আচ্ছা ঠিক আছে, আমি তলতেই চাওঁ। আগতে আমি সৰু থাকোঁতে যেতিয়া আহিছিলোঁ তেতিয়া খোলা আছিলে, আমি ওপৰলৈ উঠি যাব পাৰিছিলোঁ। এতিয়া নোৱাৰি বুলি কৈছে, এতিয়া ওপৰলৈ উঠি যাব নোৱাৰি। এইটো হৈ গ'ল পিছফালৰ ভিউটো এনেকুৱা, এইটো পিছফালৰ ভিউটো। ওপৰলৈ উঠি যোৱা চিৰি, কি কৰিছা তুমি, কি কৰিছা? হেল্ল' আকৌ খেলাচোন, কেনেকৈ খেলি আছিলা? আমি এতিয়া ৰংঘৰৰ বাকৰি পৰা যাবলৈ ওলালোঁ। ৰখা ময়ো গৈ আছোঁ। খুব সুন্দৰ স্মৃতি লৈ পেলাই আমি ইয়াৰ পৰা এই যাবলৈ ওলালোঁ। এই স্মৃতি সদায় আমাৰ মনত সজীৱ হৈ থাকিব। মই ঢুলি আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় ল'লোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে কমেণ্ট কৰিব।